আজি তাইকো আমি সমাজৰ সকলোৱে পৰিৱৰ্তন বিচাৰো কি বাধা সিস্টেমৰ পৰিৱৰ্তন বিচাৰো না দি বিচাৰো বিচাৰো কোনে কোনে ব্যৱস্থা বা যিকোনো এটা সিস্টেম যিকোনো সিস্টেম শিক্ষা ব্যৱস্থা হ'ব পাৰে ৰাজনৈতিক ব্যৱস্থা হ'ব পাৰে বা অন্য যিকোনো ব্যৱস্থাৰ পৰিৱৰ্তন কোনে কোনে বিচাৰে সমাজৰ হ'ব পাৰে যিকোনো কোনে কোনে বিচাৰে সাধাৰণ বঢ়িয়া থেংক ইউ ছেকেণ্ড প্ৰশ্নটো হৈছে কোনে কোনে নিজক পৰিৱৰ্তন কৰিব বিচাৰে ভেৰি গুড মেচিউৰ্ড আপোনালোক সেইকাৰণে এই কথাটো উত্তৰ একেই হৈছে খাচাটো এটা ক'ব লাগে সাধাৰণতে এই প্ৰশ্নটো মই যেতিয়া সুধো মানুহক কিন্তু তেখেতলোকে যেতিয়া কিন্তু হাত নাদাঙে বা দাঙিবলৈ অলপ চিন্তা কৰে আমি বেলেগৰ পৰিৱৰ্তন বিচাৰো সকলোৱে বিচাৰো আৰু আটাইতকৈ ইজি বস্তু সেইটোৱেই বেলেগৰ পৰিৱৰ্তন বিচাৰো কি এনেকুৱা হ'ব লাগে কেলে এনেকুৱা হৈছে আমাৰ সমাজ ব্যৱস্থাটো এনেকুৱা হ'ব লাগে এনেকুৱা কিয় নাই হোৱা এনেকুৱাই হ'ব লাগে ৰাজনীতিৰ প্ৰেক্ষাপটত আমাৰ চিষ্টেমবোৰ এনেকুৱা হ'ব লাগে কিন্তু যেতিয়া নিজৰ ক্ষেত্ৰত কথাটো আহি যায় কিন্তু সঁচা কথা ক'বলৈ গ'লে মানুহ এজন কিন্তু পটককৈ কৰিব নোৱাৰে মই নিজক নিজে পৰিৱৰ্তন সাধিব বিচাৰোঁ বুলি অকণমান চিন্তা কৰিবলগীয়া কথা এটা আহিছে কাৰণ নিজক পৰিৱৰ্তন কৰাটো ইমান ইজি কথাও নহয় ভালকে মন দি পেলাই যদি শুনা যায় নিজক পৰিৱৰ্তন কৰাটো যদি কৰিব পৰা যায় সমাজ নিজেই পৰিৱৰ্তন হ'ব সেইটো ইণ্টাৰেষ্টিং কথা কিন্তু মানুহে পাহৰি যায় মহাত্মা গান্ধীয়ে কৈছিল এটা কথা বিল দ্য চেঞ্জ টু চি দ্য চেঞ্জ ইউ ৱান্ট টু চি ইন দিছ ৱৰ্ল্ড পৃথিৱীত যদি আপুনি কিবা পৰিৱৰ্তন দেখা পাব বিচাৰিছে আপুনি নিজক নিজে ইণ্ডিভিজুৱেলি পৰিৱৰ্তিত কৰক কাৰণ ব্যক্তিৰ সমষ্টিয়েই সমাজ ইয়াত আপোনালোকৰ গাতে 15-20 জন মানুহ আছে 15-20 জন মানুহে যদি নিজক নিজে ডেইলি বেচিছত বা 1% যদি চেঞ্জ কৰে মাত্ৰ 30% আপোনাৰ নিজৰ পৰিৱৰ্তন হ'ব আৰু 30% এজন মানুহৰ যদি হয় ইয়াত 10 জন মানুহ হলে কিমান 300% পৰিৱৰ্তন হ'ব গোটেই গ্ৰুপটোৰ পৰিৱৰ্তন হ'ব বা এই অৰ্গেনাইজেশ্যনটো পৰিৱৰ্তন হ'ব আপুনি আপোনাৰ এই যে পৰিয়ালটো ঘৰত এই থৈছে এই পৰিয়ালটোৰো পৰিৱৰ্তন হ'ব আৰু এই পৰিয়ালটো পৰিৱৰ্তন হোৱাৰ লগে লগে আপোনালোকে 15 জন ব্যক্তি আছে 15টা পৰিয়াল পৰিৱৰ্তন হ'ব 15টা পৰিয়াল পৰিৱৰ্তন হোৱাৰ লগে লগে 15টা এই আপোনাৰ ওচৰ চুবুৰীয়াৰ সমষ্টিৰ এটা এটা পৰিয়াল চেঞ্জ হৈছে হয়তো আপোনাৰ দেখিয়ে কাষৰ পৰিয়ালটো চেঞ্জ হ'ব গতিকে আমি বেলেগক পৰিৱৰ্তন কৰিবলৈ নালাগে আমি নিজক যদি নিজেই অকণমানো যদি পৰিৱৰ্তন আনিব পাৰোঁ আমাৰ সাৰ্থকতাটো তাতেই আছে এইটো মই অকল বিজনেছ পাৰ্সপেক্টিভৰ পৰা কোৱা নাই আপোনাৰ জীৱনত আপুনি সহায় সহযোগ সমাজক দিব এনেকৈও পাৰে থেংক ইউ